নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে আসামিজ কালচাৰ ইউটিউব চেনেল। বন্ধু বান্ধৱীসকল, আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে অসমীয়া ছবি জগতৰ এজন অন্যতম জনপ্ৰিয় অভিনেতা উৎপল দাসৰ জীৱনৰ বহুতো নজনা কথা এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। তেওঁৰ প্ৰকৃত নাম কি, ঘৰ ক'ত, পিতৃ মাতৃৰ নাম কি, জন্ম ক'ত হৈছিল, এডুকেশ্যন কোৱালিফিকেশ্যন কিমান, আৰু তেওঁ এখন চিনেমাৰ বাবদ কিমান টকাৰ মাননি হিচাপে লয়, সেই বিষয়েও এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। গতিকে পলম নকৰি মেইন টপিকটোলৈ আগবাঢ়ো। বন্ধুসকল, উৎপল দাসৰ প্ৰকৃত নামটো হৈছে উৎপল দাস। পেছাত তেওঁ এগৰাকী অভিনেতা, মডেল হোৱাৰ লগতে তেওঁ এজন ভাল এংকৰ। তেওঁৰ জন্ম হৈছিল 1886 চনত 14 ডিচেম্বৰ তাৰিখে অসমৰ গুৱাহাটীত। বৰ্তমান তেওঁৰ বয়স হৈছে 37 বছৰ। বন্ধুসকল, উৎপল দাসৰ যদি এডুকেশ্যন কোৱালিফিকেশ্যনৰ বিষয়ে ক'বলৈ যাওঁ, তেনেহ'লে তেখেতে বিকম কমপ্লিট কৰে। বন্ধুসকল, উৎপল দাসৰ পিতৃৰ নাম হৈছে গকুল চন্দ্ৰ দাস আৰু মাতৃৰ নাম হৈছে বিভা দাস। উৎপল দাসৰ পত্নীৰ নাম হৈছে সুকন্যা কাশ্যপ দাস। তেওঁলোকৰ এগৰাকী কন্যা সন্তান আছে, যাৰ নাম হৈছে সাৰিচা দাস। বন্ধু বান্ধৱীসকল, আপোনালোকৰ হয়তো জানিব মন যায় চাগৈ উৎপল দাসে এখন ফিল্মৰ বাবদ কিমান টকা লয়। উৎপল দাসে এখন চিনেমাৰ পৰা প্ৰায় 3-4 লাখ টকাৰ পৰ্যন্ত লয়। বন্ধু বান্ধৱীসকল, এইবাৰ আহিছোঁ উৎপল দাসৰ ছ'চিয়েল মিডিয়াৰ ফেন ফ'লোয়িঙৰ বিষয়ে। উৎপল দাসৰ বৰ্তমান ইনষ্টাগ্ৰামত 2,14,000 ফ'লোৱাৰ্ছ আছে আৰু ফেচবুক পেজত বৰ্তমান 3,72,000 ফ'লোৱাৰ্ছ আছে। বন্ধু বান্ধৱীসকল, এয়াই আছিল অসমৰ এগৰাকী জনপ্ৰিয় অভিনেতা উৎপল দাসৰ কিছু নজনা কথা। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব, আৰু যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিব। ধন্যবাদ।